সুখবোৰ যেন খন্তেকীয়া হল, জীৱনৰ ভৰসা নোহোৱা হল, ৰোগে আৱৰিছে মানুহৰ শৰীৰ, ৰোগত পৰি হেৰুৱাইছে সৰ্বস্ব। ক্ৰমান্বয়ে মানুহৰ জীৱনত বিভিন্ন ৰোগে আৱৰি ধৰিছে, চিকিৎসাৰ নামত হেৰুৱাইছে সৰ্বস্ব। এক জটিল ৰোগত আক্ৰান্ত হৈ সৰ্বচন্ত লংকাৰ এটা পৰিয়াল, লংকাৰ এটি পৰিয়াললৈ নামিল অমানিশা। বৃক্ক ৰোগত আক্ৰান্ত হৈ সৰ্বচন্ত পৰিয়ালটো কান্দি কান্দি সহায়ৰ হাত বিচাৰিলে চৰকাৰ তথা ৰাইজৰ, মোক সহায় কৰক। তেওঁ মোক কেনেকৈ সহায় কৰিব লাগে, চৰকাৰে যদি অলপ সহায় সুবিধা কৰে লংকা 4 নং ৱাৰ্ডৰ দিন হাজিৰা কৰি নিজৰ পৰিয়ালক পোহপাল দিয়া লংকাৰ সঞ্জীৱ দেৱনাথ আৰু তেওঁৰ পত্নী সন্ধ্যা দেৱনাথ আৰু তেওঁৰ 2টি সন্তানৰ সৈতে কটাইছিল এখন সুখৰ সংসাৰ। কিন্তু এই সুখৰ সংসাৰত এতিয়া ঘোৰ অমানিশা, কিয়নো বিগত 6 মাহ ধৰি বিকল পত্নী সন্ধ্যা দেৱনাথৰ 2টা কিডনী। চিকিৎসাৰ নামত সঞ্জীৱ দেৱনাথে নিজৰ সকলো মাটি বাৰী বিক্ৰী কৰিও চিকিৎসাৰ ধন কৰিব পৰা নাই যোগাৰ। কাৰণ চিকিৎসকৰ মতে সন্ধ্যাক জীয়াই ৰাখিবলৈ হ'লে লাগে এক নতুন কিডনী আৰু 10 লাখ টকা। ইতিমধ্যে সঞ্জীৱৰ পিতৃ তথা সন্ধ্যাৰ শহুৰেক কৃষ্ণ দেৱনাথে নিজৰ এটা কিডনী নিজ বোৱাৰীক দান কৰি প্ৰাণ ৰক্ষা কৰিব বিচাৰিছে, যদিও চিকিৎসাৰ বাবে প্ৰয়োজন হোৱা 10 লাখ টকাৰ বাবে এতিয়া মূৰে কপালে হাত দিছে পৰিয়ালটোৱে। পৰিয়ালটো এতিয়া উপায়ন্তৰ হৈ অসম চৰকাৰ তথা অসমবাসীক সহায়ৰ বাবে জনাইছে কাতৰ আহ্বান। আজি 7-8 মাহ পৰা তাৰ বোৱাৰীটো বেমাৰ, মোকো সোধা নাই, কেতিয়াবা দুৱাৰ চোৱাৰ নি আছে, গুৱাহাটী নি আছে, আনি আছে, খোৱাই আছে। এতিয়া তাৰ মাজত এই 2 সপ্তাহ আগত মোক ক'লে বাবা এনেকুৱা কণ্ডিশ্যন, মই বোৱাৰীটো আনিলোঁ, এনেকৈ মোক হস্পিটেল আছে, পইচা পইচা নাই। তো কি হ'ল, আগত এবাৰ লৈ গৈছিলোঁ ন গুৱাহাটী, কহ আগত নিছিলোঁ, কৈছে টিকনি এটাই বেয়া হৈছে বুলি ঔষধ চলাইছোঁ, তাৰপিছত আৰু মই চলাব পৰা নাই, হাজিৰা কাম কৰি খাই আছোঁ, তাৰপিছত মই হোমিঅ' কেমা খোৱালোঁ, তাৰপিছত এতিয়া আকৌ লৈ গ'লোঁ, এতিয়া কৈ আছোঁ 2টা টিকনি বেয়া বুলি। তেতিয়া মই তাক কৈছোঁ বাবা মোৰ ওচৰত মোবাইল চব নাই, মই কেনেকৈ কওঁ, আপুনি গুৱাহাটী আহিলে খ্ৰীষ্টান বস্তি আহিলে পাব, মই এনেকৈ খোজকাঢ়ি তাত যাই পালোঁ, চাই দেখি আছোঁ যে বোৱাৰীটোৰ এই এনেকুৱা অৱস্থা, এই 2টা সৰু কেঁচু আছে, এটা এনেকৈ সৰু, এটা এনেকৈ সৰু লৰোৱা, এতিয়া সি পইচাৰ কাৰণে তাৰ পৰা পেচেণ্টটো ঘূৰাই লৈ আহিছে ঘৰতে, এতিয়া আমি চৰকাৰৰ পৰা এটা কিবা সুবিধা চাই আছোঁ, এই 2টা কেঁচু পাতি কাৰণে মই কিবা সহায় কৰিব কাৰণ। আপুনিও আগবঢ়াব পাৰে সহায়ৰ হাত, এই মহঙা দিনত আপোনাৰ দৈনন্দিন খৰচৰ শিতানৰ পৰা কিছু অৰিহণা আগবঢ়াওক পৰিয়ালটিক। যোগাযোগৰ নম্বৰ 6000802640। আপোনাৰ অকণমান সহায় হয়তো আশাৰ ৰেঙনি বিলাব পাৰে পৰিয়ালটোৰ মাজত। লংকাৰ পৰা ভূপিন্দৰ সিঙৰ প্ৰতিবেদন, ঈশান নিউজ।